নমস্কাৰ। আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। প্ৰথম খবৰটো আছিল এনেকুৱা ধৰণৰ যে যোৰহাটত ভ্ৰমণ হিষ্ট্ৰী নথকাকৈ 51 জন আক্ৰান্ত হৈছে। ৰাজ্যত ভয়ানক গণ সংক্ৰমণ হৈছে, যাৰ ফলত এদিনতে 9 গৰাকী লোকৰ মৃত্যু হৈছে ৰাজ্যত। এদিনতে 9 গৰাকী মানুহৰ মৃত্যু হৈছে। খুব গণ সংক্ৰমণ হৈছে এই ৰাজ্যখনত। পুনৰ গোলাঘাট এলেকাত লকডাউন ঘোষণা কৰিছে। আজিৰে পৰা গোলাঘাট এলেকাত 17 জিলালৈ লকডাউন ঘোষণা কৰিছে। কৰোনা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে। আজিৰ পৰা পুনৰ লকডাউন, ই লকডাউনটো আজিৰ পৰা 17 জিলালৈ হ'ব। এইটো গোলাঘাটে যিবিলাক পৌৰ এলেকা আছে। নৱেম্বৰলৈ সম্পূৰ্ণ বিনামূলীয়া ৰন্ধন গেছ ফ্ৰী ঘোষণা কৰিছে চৰকাৰে। এইটো কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যে নৱেম্বৰ মাহলৈকে বিনামূলীয়া ৰন্ধন গেছ যোগান ধৰিব। এইটো নৱেম্বৰ মাহলৈকে দিয়াৰ কথা কৈছে, য'ত 7 কৌটি 4 শূন্য কৌটি দৰিদ্ৰতাই এই সুবিধা লাভ কৰিব। লকডাউনৰ সময়ছোৱাত গুৱাহাটীৰ পৰা দৰং জিলালৈ কোনো লোক যাব নোৱাৰে। কৰোনা ভাইৰাছৰ সংক্ৰমণ লক্ষ্য ৰাখি এই সিদ্ধান্ত কৰিছে জিলা উপায়ুক্তই। এতিয়াৰে পৰা লকডাউনৰ সময়ছোৱাত গুৱাহাটীৰ পৰা দৰঙলৈ যোৱা প্ৰৱেশ বন্ধ। শীঘ্ৰে আছুৰ নেতৃত্বত নতুন দল আঞ্চলিক নতুন আঞ্চলিক দল হেৰি বনাব, যাৰ ফলত আছুৰ সভাপতিয়ে এই কথা সতৰি কৰিছে অতি শীঘ্ৰেই ৰাজ্যত নতুন আঞ্চলিক দল হ'ব বুলি তেওঁ ঘোষণা কৰিছে।